নমস্কার বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্পছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। আপোনাৰ যদি ষ্টেট বেংক অৱ ইণ্ডিয়া চমুকৈ এছ বি আই বেংক একাউণ্ট আছে, তেনেহ'লে এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণ শেষলৈ চাই থাকিব। এছ বি আই অৰ্থাৎ ষ্টেট বেংক অৱ ইণ্ডিয়াই লৈ আহিছে দুৰ্গা পূজাৰ এটা বিশেষ অফাৰ। এই অফাৰটো সকলোৱে লাভ কৰিব পাৰিব। কি কি অফাৰ আহিছে এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ সবিশেষ জনাম। এবাৰ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন হেল্পছাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ। বন্ধুসকল, পূজাৰ বতৰত গ্ৰাহকৰ বাবে এছ বি আইৰ বৃহৎ ঘোষণা। কি সেই ঘোষণা চাওঁ আহক। কৰ্ণাটকৰ মাজতে উত্তৰ ভাৰতৰ লগতে দেশৰ আন বহু ৰাজ্যত এতিয়া পূজাৰ আনন্দ লহৰ উঠিছে। কৰোণা প্ৰটকল মানি দেশবাসী আজো হৈছে অনুষ্টুপীয়াকৈ হলেও দুৰ্গতি নাছিল আদৰিবলৈ। এনে সময়তে দেশৰ সৰ্ববৃহৎ বেংকিং প্ৰতিষ্ঠান এছ বি আই বেংকটোৰ গৃহ ঋণ লোৱা গ্ৰাহকসকলৰ বাবে ঘোষণা কৰিছে এক বৃহৎ অফাৰ। সেই মৰ্মে এছ বি আইৰ পৰা গৃহ ঋণ লোৱাসকলে উপকৃত হ'ব বুলি প্ৰকাশ কৰিছে বেংকটোৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষই। এছ বি আই ঘোষণা কৰা অনুসৰি বেংকটোৰ পৰা 75 লাখতকৈ অধিক টকাৰ গৃহ ঋণ লোৱাসকলে সুদৰ হাৰৰ ক্ষেত্ৰত 25 বেচিছ পইণ্ট ৰেহাই পাব। ক্ষেত্ৰত গৃহ ঋণ লোৱাসকলৰ চিবিল স্ক'ৰৰ ওপৰত ভিত্তি কৰি আৰু গ্ৰাহকে বেংকৰ ডিজিটেল লেণ্ডিং প্লেটফৰ্ম ইউনৰ জৰিয়তে ঋণৰ বাবে আবেদন কৰিছিল নেকি আদি কথাৰ ওপৰত ভিত্তি কৰি গৃহ ঋণৰ গ্ৰাহকক এই বৃহৎ সকাহ প্ৰদান কৰা হ'ব। গৃহ ঋণ লোৱা মহিলা গ্ৰাহকৰ ক্ষেত্ৰত অতিৰিক্ত 5 বেচিছ পইণ্ট ৰেহাইৰ ব্যৱস্থা কৰা হৈছে। 30 লাখৰ পৰা 2 কোটি টকা পৰ্যন্ত গৃহ ঋণৰ ক্ষেত্ৰত পূৰ্বৰ 10 বেচিছ পইণ্টৰ ঠাইত এইবাৰ 20 বেচিছ পইণ্ট ৰেহাই দিয়াৰ কথা ঘোষণা কৰা হৈছে। দেশৰ 8খন মেট্ৰ' চিটিত 3 কোটি টকা পৰ্যন্ত গৃহ ঋণ লোৱাৰ গ্ৰাহকৰ ক্ষেত্ৰতো একে ৰেহাই ঘোষণা কৰিছে এছ বি আইয়ে। এছ বি আই কৰা এনে নতুন ঘোষণাৰ ফলত এতিয়া 30 লাখলৈ গৃহ ঋণ লোৱাসকলে আদায় দিব সুদৰ হাৰ 6.9% হ্ৰাস পাব আৰু 30 লাখৰ ওপৰত গৃহ ঋণৰ বাবে সুদ হ্ৰাস পাব 7%। গৃহ ঋণৰ গ্ৰাহকলৈ আগবঢ়োৱা এই সুবিধা সম্পৰ্কত মন্তব্য কৰি এছ বি আইৰ ৰিটেইল আৰু ডিজিটেল বেংকিঙৰ পৰিচালন সঞ্চালক চি এছ চেত্ৰীয়ে কয় যে উৎসৱৰ বতৰত গ্ৰাহকে লাভ কৰা এনে ৰেহাইয়ে গ্ৰাহকসকলক উপকৃত কৰাৰ লগতে উৎসাহিত কৰি তুলিব।